কাজুন না সইতো একে সইতো শহর ভালো মাথা তো কাম মাথা নিছিল হুম নাক তো শুনছি যে কাটা গেছি খুব অকমান খালি আৰু বেছি নহয় অকমান ডিফাৰেঞ্চ আৰু দুইটা ডাঙৰ সিং আগ ফাটিছে আকৌ ফাটা নহয় হানি থাকে দি এই তামোল মাৰিছে নেকি তামোল এখন চাৰিবাই নিদিয়ে ওচৰত আগফালৰ পৰা দিব না আগফালৰ পৰা আৰু নিদিয়ে দিয়ে লাগিবা দিয়ে বনাই দিয়া নিদিয়ে নাই নিদিয়ে নতুন মানুহ আহিলে ভয় খাই যাব নিদিয়ে পিছলৈ চাবি পাৰিম চাগে লাইট দিলে ভাল হ'ব তামোল ফুলি আছে বোলে লাইট দিলে ভাল হ'ব